Hi everyone, welcome to Exploring Simplicity. And last vlogot, Mika and I am global sile Kaziranga, Angshu aro Deeplina logot. And itu vlog hoise tare continuation mane part 2 to. So sokolo notun viewers and subscribers sokolok ami welcome janabo ulaisu amar channel lot. And apnaloke enedore morom di thikibo aro sai thikibo janabo kenuka pale sai. So let's continue. Good morning from our beautiful balcony of Borgos Resort Kaziranga. Aji hol day 2 aru ami aji apnalokok loi jam amar logot. Tare agot ami breakfast to korilolu. Eta breakfast or jehetu video loa no hol, to moi bhabilu photo ke di diu yate. Amar ea jeep aru jeepor junjon guide asil Biswajit sob ready logote amiu ready aru bohut bohut excited. Amak aji Biswajite loi jabo Bagori or thad western rangeot aru apnaloke beleg beleg rangeot jabo paribo kintu amar jehetu somoyor natuni asile hebabe ami Bagori range tu select korilu karon Biswajiteo kole je Bagori range tu beshi bhal hobo jeep safarir babe. এয়া আমি ৰখি আছো এতিয়া বাগৰি ৰেঞ্জৰ এন্ট্ৰেন্সত আৰু প্ৰথমতে ইয়াতে আমি টিকেটটো কৰি ল'ব লাগিব আৰু এয়া আমাৰ যাত্ৰা আৰম্ভ চাৰিওফালে যে কি ধুনীয়া এটা সৌন্দৰ্য এয়া চাওক আমি সোমাই আহিয়ে প্ৰথম দেখা পালো এটা সৰু হাতী নিচা নকও অলপ অলপ ভয়ো লাগি আছিল আৰু লগতে এক্সাইটমেণ্ট লেভেলো পূৰা আছিলে কাৰণ জীপ চাফাৰী মোৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ আছিলে গড় আমি দেখিছিলোঁ যদিও ইমান ওচৰৰ পৰা দেখা নাপালোঁ সেইটো আমাৰ অকণমান দুখ থাকি গ'ল কিন্তু দূৰৰ পৰা হ'লেও আমি দেখিলোঁ এয়া চাওক হৰিণা আমাক দেখিয়ে আমাৰ জীপখন দেখিয়ে সিহঁত পলাইছে আৰু সেয়া চাওক অলপমান দূৰলৈ গড় দুটা Different species of birds to dekha palu ami. Next ahi palu Donga Watch Tower aru yar para apuni gutte Kaziranga khonor view tu dhuniya ke dekha pae
আর এজ ইউজুয়াল খানাটো আমার ম্যান্ডেটরি, বাকি কিবা হোক নহোক। আৰু এয়া মোৰ ফ্ৰেণ্ডছে মিলি সৰুকৈ এটা ছাৰপ্ৰাইজ দিলে, যোনটো চাই মই বিৰাটেই পাগল হৈ গৈছিলোঁ আৰু লগতে অকণমান ইম'চনেলো হৈ গ'লোঁ। এয়া আমি বৰগছৰ পৰা চেক আউট কৰাৰ আগে আগে ভাবিলোঁ আপোনালোকক ৰিজৰ্টখনৰ অকণমান টুৰ কৰোৱাই দিওঁ। বৰ্তমান তেওঁলোকে সুইমিং পুলটো বন্ধ কৰি ৰাখিছে কোভিডৰ বাবে। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। এতিয়া আমি যাবলৈ ওলাইছোঁ, কিন্তু সঁচাকৈ ইয়াত থাকি বিৰাটেই ভাল লাগিল আমাৰ। আৰু অলপমান সৰু সৰু ক্লিপছ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিলোঁ, যদি কিবা ভুল কিবা যদি হৈছে তেতিয়াহ'লে আপোনালোকে আমাক কমেণ্ট ছেকশ্যনত জনাব, আৰু যদি ভাল পাইছে নিশ্চয় জনাব। আৰু আমি ট্ৰাই কৰিম এনেকৈ আৰু অলপমান ডিফাৰেণ্ট ভিডিঅ'জ আনিবলৈ আপোনালোকৰ আগত। আপোনালোকে আমাৰ চেনেলটো চাই থাকিব আৰু কণ্টেণ্টবোৰ যদি ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।